এখন গামোচা আৰু ভাৰতবৰ্ষৰ বুকুত নীতি আদৰ্শৰে মহাপুৰুষ শংকৰদেৱ মাধৱদেৱৰ আধ্যাত্মিক সামাজিক ইমান শক্তিশালী এই জাতির ইতিহাস যদি আমি উচিতভাবে আমার কর্মকথার বর্তমান সময়ের বর্তমান সমাজে মূল্যাঙ্কন করে যদি আগ্রহ হয় সেই জাতি কেউ জীবনের মাত্র বিফল হব নয় অসমীয়া জাতি সাহিত্য গ্রহণ চহকী করলে গতিকে অসম আর অসমীয়ার বাবে স্বর্গদেউ চাওলুং চুকাফাই যিমানখিনি মহান তেখেতে পদক্ষেপ লৈছিল অসমীয়া জাতিটোক বিশ্বৰ বুকুত শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰাৰ নিমিত্তে আৰু সকলোৰে মাজত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয় আৰু ভাতৃত্ববোধ বন্ধুত্ব শক্তিশালী কৰাৰ নিমিত্তে যি পথেৰে আমাক যাবৰ বাবে তেখেতে গুৰুত্বপূৰ্ণ তেখেতৰ পৰামৰ্শ দি গৈছে সেই আদৰ্শে আগন্তুক দিনত আমিও অসম চৰকাৰ পৰিচালিত কৰিম বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ বহে আমাক একাকাৰ কৰিম আৰু বৃহত্তৰ অসমীয়া জাতিটোক সামাজিকভাৱে নিৰাপত্তা অৰ্থনৈতিকভাৱে উন্নয়ন শক্তিশালী ৰূপত দিয়াৰ নিমিত্তে আমি প্ৰয়াস কৰিম আৰু বিশেষকৈ আমাৰ জাতিটোৰ যিখিনি সম্পদ সম্ভাৱনা আছে ইয়াৰ বিকাশৰ বাবে আধুনিক ধ্যান ধাৰণাৰ বিজ্ঞানৰ প্ৰযুক্তিবিদ্যা প্ৰয়োগ কৰি অসমৰ বুকুত বসবাস কৰা প্ৰতিটো পৰিয়ালে যাতে সন্মান সহকাৰে তেখেতসকলে জীয়াই থাকিব পাৰে আৰ্থ আৰ্থিকভাৱে সবল হ'ব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি আমি কাম কৰিম।